নমস্কাৰ মই মনোজ গগৈ আপোনালোক সকলোকে মাঘ বিহু তথা ভোগালী বিহুৰ হিয়া ভৰা ওলক যাচিলো সকলো ভালে থাকক কুশলে থাকক সুন্দৰকৈ সকলোৱে মিলি এসাঁজ খাওক আৰু ফূৰ্তি কৰক নহয় জানো কিন্তু এটা কথা কওঁ আপোনালোকে বাৰু সেই মৰ্গ কথাটো শুদ্ধ হয় নে নহয় জনাব বুলি আশা কৰিলোঁ আজি উৰুকা উৰুকা বজাৰ হয়তো ক'ত ক'ত আছে বা কাৰোবাৰ আগতে হৈ গৈছে বজাৰ কিন্তু আজি ধৰি লওক ভোজ খাব তাৰপিছত এতিয়া কথা হ'ল কি আগতে আমি দেখা পাওঁ সকলোৱে মিলি গাঁওখনৰ সকলোৱে মিলি এই ভাত সাঁজ খায় মানে ভোগ কৰে একেলগতে আগতে দেখা পাওঁ আজিকালি ঠায়ে ঠায়ে কিন্তু ওত এঘৰ ত'ত এঘৰ ওত তিনি ঘৰ ত'ত পাঁচ ঘৰ দহ ঘৰ এনেকৈ খায় কিয় আমাৰ একতাটো কমি গৈছে নেকি বাৰু সকলোৱে বাৰু মন কৰিবচোন কথাটো হয় নে নহয় বহুত ব্যস্ততা হৈ গৈছে কিন্তু মই ভাবোঁ যে যিমান ব্যস্ত হ'লেও বিহুৰ দিনটোত বেলেগত থাকিলেও আহিলেও একেলগে গতিকে গাঁওখনৰ যিমানখিনি মানুহ আছে যদি একেলগে খায় মই ভাবোঁ বিৰাটেই ভাল লাগিব বহুতে বহুত দিনৰ পিছত লগ পাব বহুত কথা পাতিব হয়তো তেওঁ খেতিৰ লগত জড়িত নহ'বও পাৰে তেওঁ ব্যৱসায় হ'ব পাৰে তেওঁ চাকৰি হ'ব পাৰে কিন্তু তেওঁ সেই মানুহখিনিক লগ পাব বহু কথা পাতিব পাৰিব ইজনে সিজনে একেলগে এসাঁজ খাব পাৰিব মাছ ভাত মাংস সকলোৱেতো ঘৰত খায়েই আছে নহয় জানো বাৰু প্ৰত্যেক দিনা খাইছে বুলি ক'লেও বেয়া নহয় কিছুমানে নাখাবও পাৰে কিন্তু আৰু ইভাগে পিকনিক বুলি ক'বলৈ গ'লে থাৰ্টি ফাৰ্ষ্ট বা ডিচেম্বৰৰ কথা কৈছোঁ ইফালে নতুন বছৰ বুলি খাই খায়েই থাকে সদায় মাছ মাংস কিন্তু সকলোৱে লগ হৈ আমি কিয় খাব নোৱাৰোঁ এইটো লাহে লাহে এই সমস্যাটো হৈ আহিছে আমাৰ মানুহৰ মাজত কিয় তিনিটাই বিহু আমি পাওঁ গতিকে তিনিটা বিহুত যদি সকলোৱে লগ হৈ যদি কিবা এটা অনুষ্ঠান পাতো কিবা এটা অনুষ্ঠান যদি থাকো অ কিছুমানে আহিব নোৱাৰিব পাৰে পাৰ্চনেল কিছুমান সৰু সৰু কথাৰ কাৰণে বা কিবা টাইম নিমিলাব পাৰে কিন্তু যিখিনি আহে লগে ভাগে যদি খাই বা লগে ভাগে যদি সেই অনুষ্ঠানটো থাকে তেতিয়াহ'লে হয়তো সকলোৰে ভাল লাগিব এই কথাত কবলৈ গলে আগতে বহুত আছিলে এতিয়া লাহে লাহে আমি কম দেখা পাইছো আপোনালোকে বাৰু জনাবচোন এই সমস্যাটো হৈছে নে নাই নে ঠিকেই চলি আছে আপোনালোকৰ ধৰি লওক এখন গাঁৱত দুশ ঘৰ বা এশ ঘৰ মানুহ আছে বা পাঁচশ ঘৰ মানুহ আছে সকলো পাঁচশ ঘৰ মানুহে একেলগতে খাইছেনে কিন্তু সেই পাঁচশ ঘৰ মানুহে যদি খাই কি ধুনীয়া লাগিব একেলগতে বা এশ ঘৰ মানুহে যদি এখন পথাৰত যদি খায় কি ভাল লাগিব মিলা প্ৰীতিটো আচলতে মই ভাবোঁ অলপ অলপ ক'ৰবাত কমি গৈছে আমাৰ মানুহৰ গতিকে মিলা প্ৰীতিটো খুবেই প্ৰয়োজন আৰু এইটো অকল বিহু বুলি নহয় প্ৰত্যেকটো সময়তে আমাৰ মিলা প্ৰীতিৰ প্ৰয়োজন গতিকে তেতিয়াহে আমাৰ সকলো ফালৰ পৰা সুবিধা হ'ব আগতে কয় নহয় আমি বা আমি পঢ়া আমি পঢ়িছোঁ ধৰি লওক এডাল লাঠি ভাঙি দিব পাৰে কিন্তু একমুঠি যদি লাঠি পতককৈ ভাঙিব নোৱাৰে গতিকে সেই কথাটো আমি যদি সদায় মনত ৰাখোঁ প্ৰত্যেকটো মুহূৰ্ততে অকল ফেষ্টিভেল বুলি নহয় প্ৰত্যেকটো মুহূৰ্ততে যদি আমি এই কথাবিলাক মনত ৰাখো তেতিয়াহ'লে আমাৰ সকলো ফালৰ পৰা সাহস শক্তি আৰু সহায় হ'ব বুলি আশা কৰিলোঁ আৰু বহুত বেছি নকওঁ আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব যদিহে এনেকুৱা হৈছে আমি কিন্তু মিলা প্ৰীতিৰে লগে ভাগে সকলো এসাঁজ খাব লাগে তাৰপিছত ভোগ কৰি ভোগ কৰি আকৌ খেতিত লাগিব লাগিব সকলোৱে যিসকলে কৰে যিসকলে নকৰে এইটো বেলেগ কাম কৰে চাকৰি কৰে বা ব্যৱসায় কৰে কিন্তু সেই মিলা প্ৰীতিৰে যদি আমি থাকো বিপদে আপদে আমাৰ সকলো সময়তে সকলো প্ৰত্যেক মানুহে আমাৰ কাষত থাকিব আৰু মই ভাবোঁ যে সকলো মানুহকে সকলো সময়তে লাগিব কেতিয়া কাক লাগিব আপুনি কোনো ক'ব নোৱাৰে গতিকে সকলো লগত মিলা প্ৰীতিৰে থাকক সকলোৱে তৃপ্তিৰে খাওক এসাঁজ খাওক ভালে থাকক কুশলে থাকক পুনৰবাৰ সকলোকে মাঘ বিহু তথা ভোগালী বিহুৰ সেয়া ভৰা ওলগ যাছিলোঁ মই মনোজ গগৈ কথাটো কিন্তু জনাবলৈ নাপাহৰিব আৰু পাৰিলে পেজটো ফ'ল' কৰিব আৰু যদি মনোজ গগৈ এম জি বি ইউটিউব চেনেলত চাইছে চেনেলটো চাবলৈ নাপাহৰিব বা ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাই বাই লভ ইউ অ'ল